ময়ো সেই ভাতকেইটা বনাই থৈ আহিছোঁ। নিমখ অকণমানে ঠাণ্ডা পানী ঢালি যেনে তেনে খাই দিম আৰু, অন্য বনাবলৈও মন যোৱা নাই। ৰবা, মাছৰ জোল অকণ লৈ যোৱা। নালাগে নালাগে, দিয়ক। এই বাইদেউৰ পৰা নাখায়নো কাৰ পৰা খাম? আপুনি একেবাৰে মোৰ নিজৰ বাইদেউৰ দৰে। চিত্ৰলে খাও, কি খুন্দিয়াই আছা পিছফালে? ৰব, চিন্তা নকৰিব, আপুনি বেলেগ কথা মনোযোগ নিদিব। এতিয়া এক্সেক্ট লোকেশ্যন দেখুৱাই দিয়ক। এই ঘিলাটোৰ বাউণ্ডৰীতে এই টুপ এইখিনি দ নিটিপিব এইখিনি। জয় বিশ্বকৰ্মাই নম। শুনাচোন, ইয়াত গুৱাহাটীত তুমি কি সদায় ঘূৰি ফুৰা নেকি? ঘৰত থাকিলে ক'ত সময় পাবি? মুনহঁতৰ এওঁলোকৰ আলপেচান ধৰোঁতেই মোৰ গোটেই দিনটো পাৰ হৈ যায়। বুইছ, তোৰ বাপেৰকো যোৱাৰ নিচিনাকৈ কেইদিনমানৰ কাৰণে বাহিৰলৈ পঠিয়াই দিবলৈহে মন যায়। ৰ'বচোন, ৰ'ব ৰ'ব ৰ'ব, এই আপোনাৰ ভৰিতে বিষ আছিল? আছিল, ভৰিতে গৈ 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 ওপৰ পালেগৈ, নিজে বিষ এটা সৃষ্টি কৰি ল'লো। আহিছে দেখোন, আকৌ দিব নেকি? গোটেই গাটো বিষ হৈ ঐ থাকিব পৰা নাই। এই হাড়বোৰ ভাঙি গুৰি হৈ যাব যেন লাগিছে। কোনে কৈছে আপোনাক? হয়নে? যাওক যাওক, সোনকালে ভাত বনাওকগৈ, মোৰ বিয়াত ভোক লাগিছে। হয়নে? এতিয়া মই গান গোৱাহে হ'ল। উফ, মোৰ হাড়বোৰ ভাঙি চেপেটা হৈ যাব যেন লাগিছে। হে, দিনত ওলাই যোৱালৈকে দেখোন ঠিকে আছিলে, হঠাতে কি হ'ল? হয়নে? জানো কি হ'ল ক'ব নোৱাৰো। হে, ডাক্তৰক দেখুৱাব লাগিব। এই ৰাতিখন ডাক্তৰ এতিয়া ক'ত পোৱা যাব? মই নোৱাৰো দেই, মোৰ এতিয়া চিৰিয়েল কেইখন ষ্টাৰ্ট হ'ব সময় হৈছে। হে, ৰাত তুমি যাব নালাগে নহয়, মই নিজেই যাব পাৰিম। আয়োদেহি, কৰি থকা মানুহটোক মই অকলে ৰাস্তাত যাব দিব নোৱাৰো নহয়। আপুনি যদি ৰাস্তাত ক'ৰবাত পৈতুককে মৰি থাকে, মোৰ কি হ'ব? হয়নে? হেৰা, মই মৰ কেলেপ মানুহ, সহজে নমৰো। ডাক্তৰ ওচৰতে আছে, গ'লেই হয়। ডাক্তৰ ওচৰতে আছে? ক'ত আছে? কাকতিৰ ভাড়া ঘৰত, নতুনকৈ আহিছে, বৰ ভাল ডক্টৰ বোলে। হয়নে? মিছা কথা নক'ব। এই কাকতি ভাড়া ঘৰলৈ ৰাতিখন আপুনি কি কৰিবলৈ যায় মোৰ জনা আছে? আই দেহি, ডক্টৰক দেখুৱাবলৈ যায়। এয়া মিছা কথা কোৱা নাই। হে, তোমাৰ যদি বিশ্বাস হোৱা নাই, তুমি কাকতি অনিক ফোন কৰি চোৱাচোন। এই কাকতিয়নিক ফোন কৰিলে জুলুঙা মেকুৰী ওলাই পৰিব। আপুনি তালেহে এফ পি খাবলৈ যায় নেহে ডাক্তৰক দেখুৱাবলৈ যায়। কি এফ পি? হে, ফুটি পানী। সোধা সোধা, ৰাতিখন তালে যাব নোৱাৰি নহয়। কাইলৈ ৰাতিপুৱা ময়ো আপোনাৰ লগতে যাম। বৰাণী, শুনকচোন, মই মানে আপোনাক কথা এটা সুধিব লাগিছিলে। আপোনালোকৰ ঘৰত বোলে নতুনকে ভাড়াতীয়া এজন আহিছে, ডাক্তৰ, হয়নে বাৰু? ডাক্তৰ? অ, আছে। কিয় সুধিলে? বৰাৰ গা বিষ থাকিবই পৰা নাই। অ, আমাৰ এখেতৰো গাৰ বিষ, বুজিছেনে? সেয়া শুনিছে নহয়, দুয়োজনৰ একেলগে হ'ল যে কি হ'ল? দিনটো ঠিকেই আছিলে। অ, আমাৰ এখেতো ঠিকেই আছিলে নহয়, এতিয়ানো কি হ'ল জানো? অ, কিন্তু এতিয়া ৰাতিখন আহিব জানো? এই নেলাগে দিয়ক, এতিয়া আহিব। অ, এতিয়া ডাক্তৰ শুবই পায়। অ, আহিব আহিব, কাইলৈ ৰাতিপুৱা আহিব। অ, কি হ'ল? এই বৰা আংকলৰ বোলে গাৰ বিষ, বুজিছনে? তাকে বৰাণীয়ে ক'লে। কথা নাই, বতৰা নাই, তুমি বৰাক আংকল বুলি ক'লা যে, দাদা বুলি ক'ব নোৱাৰা? হেৰি, মই মোৰ কথা কোৱা নাই নহয়, সিহঁতৰ কথাহে কৈছোঁ। বৰা এতিয়া ইহঁতৰ দাদা হোৱাৰ বয়স নাই। সেইটোৱে ভুল, চবে সেই আংকল বুলি মাতে, চব কতলো হয়। আৰে, আংকল বুলি কৈ জামক লাই দিয়াই হয়, দাদা বুলিলে কি ডিক্সনাৰীখন অশুদ্ধ হয়, এই কিবা বোলে নে মহাভাৰতখন অশুদ্ধ হয়। দাদা? দাদা বুলিলেতো অলপ ডেকা ডেকা লাগিব লাগে, বৰা আংকলক যে আৰু দাদা বুলি মাতিব নোৱাৰি দেই। মই কিন্তু পুৰা দাদা বুলি মাতিব পৰা হৈ আছো, ৰাইট মাজনী? দাদা কথা কৈছে, শুনাচোন, দাদা হোৱাৰ বয়স আছে এতিয়া আপোনাৰ, হা? আপুনি ককা হ'ব লাগিছিল এতিয়ালৈকে, বুঢ়া হ'ল আপুনি, গম পাই নাই? মোৰ দৰে ফুলকুমলীয়া ছোৱালী এজনীক বিয়া পাতি মোৰ বয়সটো এনেই বঢ়াই দিলে। দাদা, তুমি ফুলকুমলীয়া আৰু মই বুঢ়া মানুহে, কি কথা ক'বলৈ আহিছা? মই এতিয়াও ডেকা ল'ৰা হৈ আছো, মই এতিয়াও নাই নাই, ডাক্তৰৰ ওচৰত যাবই লাগিব। বাপেৰ সৰু, হা, কথা কৈছে, তই শুনিছ নহয়, বুঢ়া মানুহৰ দৰে কেনেকে কেঁকাই আছে দেখিছ নাই? হেৰি,
মুলে চাওক, মই এতিয়াও পাত গাভৰুজনী হৈয়ে আছো। হ'ব, তোমালোকে দাদা আৰু বাইদেউ হবলৈ গলে মই পানী কেঁচু হব লাগিব। এই জানো মানুহবোৰৰ কি হৈছে। হেৰি শুনিলে, আপোনাৰ কথা শুনি মাজনীও লাজ পাই উঠি গুচি গ'ল। অলপ চৰম কৰক। নাই নাই, কোনেও নুবুজে। বুজিলে অকল ডাক্তৰৰ লগত থকাবিলাকেহে বুজি পাব। এই ডাক্তৰ খুলি নেকি বাৰু? এবাৰ ডাক্তৰৰ ওচৰৰ পৰা আহিব পাৰিলে ভাল আছিল। ইহ কথা কৈছে শুনা, ডাক্তৰৰ ওচৰলৈ গ'লে যেন বয়সটো কমিহে যাব। ৰাতিপুৱা যাব, এতিয়া যাব নালাগে, মই লৈ যাম। এতিয়া শুই থাকক। হয় নেকি বাৰু? আগৰ ঘৰটোত এইটোৱে ভাল আছিল, বহুত মক্কেল আছিল। ইয়াত মক্কেলো কম। চাহ একাপ খাব লাগিছিল। মোৰ লোকেল গাৰ্জেন দাদা উঠিল নে নাই বা? এয়া কোন ঘৰত যে এনেকুৱা কোনোবা আছে মইতো গমেই পোৱা নাছিলোঁ। বাৰু দেখা যাওক, অলপ ওচৰ চাপিয়ে যাওঁচোন। হাই ভণ্টি, তোমাক দেখি ৰাতিপুৱাই মনটো বৰ ভাল লাগি গ'ল জানা। কোন ভণ্টি? ভণ্টি আকৌ, ভণ্টি বুলিয়ে মাতিছো দিয়াচোন। তুমি মোক চিনি পোৱা নাই ন? আই এম কটনিয়ান। মানে আপুনি কটন কলেজত পঢ়ে? অফ কোর্স, ডিগ্রী ফোর্থ সেম। মোৰ নামটো দীপক। তোমাৰ নামটো ভণ্টি? ভণ্টি বুলি মাতিছে যেতিয়া ভণ্টিয়ে আৰু। তুমি বৰ কথাবোৰ ধুনীয়াকৈ কোৱা দেই। তোমাৰ মোৰ দেখিছো বেষ্ট মিলিব। তুমি আমাৰ মালিক খুৰাৰ ছোৱালী ন? তোমাৰ নিচিনা ইমান ধুনীয়া ছোৱালী এজনী ইয়াত থাকা বুলি মই গমেই পোৱা নাছিলো জানা। ফেচবুক আছে নহয়? আছে। ফেচবুকত দিও চেটিং কৰিম ৰাতি ৰাতি। মানে ৰাতি চেটিং কৰি কিবা এটা ভাল লাগে। মোৰ আকৌ ৰাতি টোপনি ধৰে নহয়। এই মই আছো নহয়, মোৰ লগত চেটিং কৰিবা, মই তোমাৰ টোপনি হৰি নিম। ফেচবুকৰ কচম। হেৰি নহয়, পৰীক্ষা কেতিয়াৰ পৰা? এই পৰীক্ষা চৰীক্ষা গুলি মাৰা, পৰীক্ষা আহি থাকিব, গৈ থাকিব, পৰীক্ষালৈ কোনে চিন্তা কৰে। তোমাৰ পৰা মই য়েছ বুলি ভাবিব পাৰোঁনে? কিহৰ য়েছ? কিয়, আমাৰ লাভিং লাইফটো জমাই তোলা হয় নেকি? মানে মই অলপমান ভাবিব লাগিব, মানে মাক সুধিব লাগিব, দেউতাক সুধিব লাগিব, আৰু লগতে আৰু এজনকো সুধিব লাগিব। ধেই, এইবোৰ কিবা ঘৰক সুধি কৰে নেকি? হ'ব দিয়া, ফেচবুকতে কথা পাতিম। আমাৰ প্ৰথম প্ৰেমৰ পৰিচয় হিচাপে, মানে কিবা এটা চিন। লাজ লাগে। এটা কাম কৰকচোন, চকুকেইটা মুদি দিয়ক। কি দিছো দিছো, পুৰা চকু মুদি দিছো। দিয়া। কেনে পালি হা আমাৰ প্ৰথম পৰিচয় ভাইটি? ন বুলি কলেই হয়, কিয় চুৰিয়াব লাগে? কলেজত পঢ়ি থাকোতে প্ৰেমৰ নিজৰা বুৱাই দিছ হা? মোক তই চিনি পোৱা নাই, মই তোতকৈ 10 বছৰমান ডাঙৰ হ'ম হা? পঢ়া শুনা নাই, ফেচবুক কৰি থাক হা? আৰু মোৰ বিয়া হোৱাই 3 বছৰমান হ'ল। কি, মোৰ দ্বাৰা ইমান ডাঙৰ মিষ্টেক? দেখাতো ইমান ডাঙৰ যেন নালাগে। লোকৰ কথা ইমান চিন্তা কৰি থাকিব নালাগে। এতিয়া নিজৰ এই গালখন মুহাৰি মুহাৰি পঢ়া টেবুলত বহগৈ। আৰু শুন, ফিউচাৰত মোৰ পৰা অলপ সাৱধানে থাকিবি। যা। থেংক ইউ।
কিছে অকান্তি নহয় অহার পৰা মই পাগলি হৈ গৈছো মানে কি যে বেলেগ বেলেগ ধৰণৰ মানুহবোৰ লগ পাইছো ভাগ্য ভাল এতিয়ালৈকে দাদা অহা নাই নহ'লে সিও কোনটো বেলেগ ৰূপ দেখালেহেঁতেন মই তোমাৰ দাদা হয় দাদা শুনিছানে হেয়া অ কাক দিব লাগিব আপোনাক ন কি কি দিয়া বেজিয়া ক মোৰ কামে বেজি দিয়া লাজ কিয় কৰিছে ডাক্তৰৰ ওচৰলৈ আহিলে লাজটো ঘৰতে থৈ আহিব লাগে হেই যাওক হে ভিতৰলৈ এখেতৰ মানে বৰ গা বিষ কালি পুৱাই থাকিবই পোৱা নাই ভাৰাঘৰ কো পাৱাৰ্ড বাই আনমোল বাটাৰ বেগ অতিরিক্ত মাখনেরে ভরপুর গুড নাইট অ্যাডভান্স অ্যাক্টিভ প্লাস আগবাইছে আমুল দ্য টেস্ট অফ ইন্ডিয়া অটল অটো হকিন্স প্রেসার কুকার মনোগেটস লিভার ক্যাপসুল এন্ড টনি সিপি মশালা নেরোলেক সুরক্ষা ওয়াইল্ডস্টোন কোড আইডিয়া 4G মাই এয়ারটেল অ্যাপ হিমালয় ময়শ্চারাইজিং অ্যালোভেরা ফেস ওয়াশ টিভিএস আপাচি আরটিআর আর সাইকেল পিওর আগরবাতি পৃথিবী হৈ ৰব আমাৰ সাক্ষী জনম জনম তোমাৰে হৈ ৰব কসম কসম তোমাৰে কসম জনম জনম তোমাৰে হৈ ৰব কসম কসম তোমাৰে মই তোমাৰ দাদা আহিছো দেহি ইমান মিঠাকে মাতটো ওলাইছে ঘৰত দেখোন মাতেই নোলাই এতিয়া ইমান যে মিঠাকে মাতটো ওলাইছে কথাটো কি হয়নে তুমি নেজানা হে আগতে ডাক্তৰৰ ওচৰলৈ যোৱা নাই নেকি ডাক্তৰ চেম্বাৰত আগতে কোন সোমাব কোন নোসোমাব কোনে ঠিক কৰে এওঁলোক ডাক্তৰতকৈ ওপৰত ডাক্তৰ চেম্বাৰত যে একেবাৰে অপেচ হৈ লিখিয়াকে বহি থাকে আৰু কিবা এটা সুধিলে এনেকুৱা কয় যেন একেবাৰে ডাক্তৰ বিদ্যা সমস্ত চিন্তা তেওঁলোকৰ মুখতে লৈ ফুৰিছে অৱশ্যে আকৌ তেনেকুৱা নহয় বৰ মৰমীয়াল হেৰা শুনিছানে এইফালে চোৱাচোন মই কোন আহিছো মই তোমাৰ দাদা হয় দাদা শুনিছানে হেয়া কাক দিব লাগিব আপোনাক ন কি দিয়া বেজিয়া ক মোৰ কামে বেজি দিয়া তুমি কোনহে মিছ চিত্ৰলেখা বি এছ বেজি স্পেচিয়েলিষ্ট মোক চিনি পাইছা ৰাস্তাত যে লগ পাইছিলো দাদা হয় হয় ভালনে আপোনাৰ দাদা ভাল ভাল অলপ আগতে বেমাৰটো অলপ অলপ থকা যেন অনুভৱ হৈছিল কিন্তু এতিয়া অলপ অলপ কমা যেন অনুভৱ হৈছে এনেকৈ যদি মোৰ চিষ্টাৰক দেখি চৰি নাৰ্ছক দেখি যদি বেমাৰ ভাল হৈ যায় তেতিয়াহ'লে মোৰ বিজনেছটো কি হ'ব কিন্তু বেজি মই দিব পাৰিম নহয় দেখা নাই কি স্বাস্থ্যৱান টছ বুজিয়া মই দিব পাৰিমতো যা খোজ এটা মাৰিবলৈ নাপালো মই খুজিম নহয় যা হোৱাট দি ফিলিংছ আচ্ছা পেচেণ্ট আহক বহক আহকচোন আহক আহক একো ভয় কৰিব নালাগে একো ভয় নকৰিব তেতিয়াহ'লে আমি আমাৰ ট্ৰিটমেণ্টৰ ফাৰ্ষ্ট ষ্টেপটো আৰম্ভ কৰি দিওঁ তাৰ মানে বেমাৰ সঁচাকৈ আপোনাৰে নহয় জানো কনফাৰ্ম কৰি লৈছোঁ কাৰণ বহুতবাৰ মোৰ এনেকুৱা ৰং ট্ৰিটমেণ্ট হৈ গৈছে আচ্ছা বলক ভিতৰলৈ বলক আপোনাক চাব লাগিব নহয় কিডনী লিভাৰ ইত্যাদি ইত্যাদি খুলি মেলি চাব লাগিব খুলি মেলি চাব লাগিব অ তাৰ মানে গোটেই সোপা খুলি চাব নেকি লাজ কিয় কৰিছে ডাক্তৰৰ ওচৰলৈ আহিলে লাজটো ঘৰতে থৈ আহিব লাগে হেই যাওক হে ভিতৰলৈ এখেতৰ মানে বৰ গা বিষ কালি পুৱাই থাকিবই পোৱা নাই আচ্ছা হৈ যাব এখেত ভিতৰলৈ যাব নালাগে ইয়াতে হৈ যাব চকু মেলক
একেবারে চালানি মাছ চকু হয়ে আছে নাকু চাও বহুদিন কটাই নাই যেন পাও আহা এটা জেপটো খোলক জেপত কি বেমার থাকে নাকি জেপতে তো আসল বেমারের দরবটা সুমাই থাকে যদি জেপত পয়সা আছে তেতিয়াহলে মই দশ পনেরোটা মানে অকল লিখি দিম আহ যদি পয়সা নাই তেনে ফার্মাসিত যাও দশ টাকার পেন কিলার খাওক বাস হয়ে যাব এটা ফিজ দিও দুশ টাকার ফিজ দিয়ক মোক সময় নাই মোক কফিন বনাবলে দিয়ক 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 সোনকালে দিয়ক কলম নকৰিব আরে ওকে থ্যাংক ইউ থ্যাংক ইউ আচ্ছা এখন তোরা বেমার আছে মেজর প্রবলেম কি হইছে মানে এটা সুগারিং আছে সুগার সুগার সুগারিং মানে কি করে এক্ষেত্রে চেনি খোয়া অভাব তখন কমাই দিব হে তেতিয়া সব ঠিক হয়ে যাব ওকে মই মানে আকো কফিন হে রা বেজি খোস এটা খোয়া হলে বেমারটো সোনকালে ভাল হলেতেন নাকি ডাক্তরে আপনার চেনিক কমকে খাবলে কৈছে হ্যাঁ এই যদি ইমানে বেজি খোজ খাবলে মন আছে মুখ কলে হলে যে নহয় ইয়াতকে ভাল বেজি খোজ মই দিব পাও বলক ঘলে বলক বলি কৈছে নে ভুল কইলে আপনি কিবা মুখ মারে নেকি মা কসম এই তো কুনি মাছি হাত কথা মুখ নকা কে মই লোকাল গার্জেন থাকুতে তোর গাত কুনি হাত তুলে এই মালিকর জিয়েক নে বুয়ারিয়েক এই যে সরু ফুটিয়া ফুট চুট নাই মনু কেনে কই জানিম তাই বিয়া হওয়া ডাঙর সোয়ালি বুলি ভন্টি বুলি মনৰ কথা খা কৈ দিলোঁ আৰু একবিংশ শতিকাৰ প্ৰেমৰে কাহিনী ৰুমালৰে ভাজাতে কিয়লৈ ইমান মঞ্চন মাৰি বহি আছা আজি ঐ মাতবোল নহল যে তোৰ ৰাতিপুৱাৰ পৰা কিবা খাইছা না নাই মানুহবোৰে হঠাতে হাত উঠাই দিয়ে কিয় বাৰু মুখেৰে ক'লেওতো হয় কোনে হাতিছে যে তোৰ গাত কোনে হাতিছে তোৰ গাত তাৰ মই নাম নাজো তোৰ মাক পাগুঞ্চত পাণ্ডু মালিকা আদা বুলি বাস্তা কোনে ক'ত বাদ দিয়কচোন চৰকাৰে কিমান চিঞৰি আছে আমি মহাত্মা গান্ধীৰ আদৰ্শ ল'ব লাগে সহনশীল হ'ব লাগে নাই চিধাই মানুহবোৰে সন্ত্ৰাসবাদী কাৰ্যকলাপতহে লিপ্ত হয় মা কচম তই আচল কথাটো নকা গা কোনে সন্ত্ৰাসবাদী কাৰ্যকলাপ চলাইছি মোক কওঁ ইতেই মই থানাত খবৰ কৰি আৰ্মি আনি পিহি পেলাম নাই নাই এইখন দেশৰ একো উন্নতি নহয় এইখন দেশ ৰখাতলে গ'ল এই শংকৰদেৱেও প্ৰেমৰ অমৃত নিজৰা বুৱাই থৈ গৈছে মোৰনো কি ভুল এই তই কথাটো কওঁতে ভুল হৈ গ'ল নেকি প্ৰেমৰ নিজৰা মানে হৰিৰ নামৰ প্ৰেমৰ নিজৰা কথা কৈছি তোর কথাগুলা ভুলকই নকবি হাসুর কথাগুলা খান ভুল কইলে আপনি কিবা মুখ মারে নাকি মা কসম এই তো কুনি মাসি হাত কথা মুখ নকা কে মই লোকাল গার্জেন থাকুতে তোর গাত কুনি হাত তুলে এই মালিকর জিয়েক নে বুয়ারিয়েক এই যে সরু ফুটিয়া ফুট চুট নাই মনু কেনে কই জানিম তাই বিয়া হওয়া ডাঙর সোয়ালি বুলি ভন্টি বুলি মনৰ কথা খা কৈ দিলোঁ আৰু তাৰ মানে জুৰি ছি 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 তই খাই দিলি ঐ তই ৰং নাম্বাৰত ৰিং কৰিছা তাই যদি বাপেকক যায় কবা লাগে তোক এই ঘৰৰ পৰা উলিয়াই দিব সেই কাৰণেতো কৈছোঁ আপুনি মোৰ লোকেল গাৰ্জেন হয় মোৰ দায়িত্ব ল'বই লাগিব প্লিজ উল্টা পুল্টা কাম কৰিবি আৰু মই ফুচিম এইগিলাখানত লোকেল গাৰ্জেন হ'লো বুলি এইগিলাখানো মই কাম কৰিম নেকি লাগিবতো ও দাদা খাব কিবা আছে নেকি যা ভিতৰত ভাত আছে খাগে যা নিজে বাৰী খাবি যা অ কণী জোল হবা গোটেই খাই নাফালবি কিন্তু মোক লৈ কৰিবি মা কচম ই উল্টো পুল্টো কাম কৰিব আৰু এইগিলাখান মই দায়িত্ব ল'ব লাগিব দেৱতেৰি লোকেল গাৰ্জেন হবই নালগিছিল মই কিহে পাপাইছিল মোক হে ৰাতিপুৱা শুই উঠি খুটি লুটালৈ পানীৰ বাবে লাইন পাতো হাৰি হাৰি কৈ বাথৰুম যাওঁ বুলি টাৱেল চাবলৈ তাতো দেখোন মানুহ আছে জুম বান্ধি ৰৈ কি যে ভাই দিগদাৰি কাম কৰো বেচৰকাৰী দেৰিকৈ অফিচ সোমাই খাওঁ বছৰ গালি ভাৰাঘৰ কো পাৱাৰ্ড বাই আনমোল বাটাৰ বেগ অতিৰিক্ত মাখনেৰে ভৰপূৰ গুড নাইট এডভান্স এক্টিভ প্লাছ আগবঢ়ালে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া অটল অটো হকিন্স প্ৰেচাৰ কুকাৰ মনোগেটছ লিভাৰ কেপচুল এণ্ড টনি চিপি মাছালা নেৰোলেক সুৰক্ষা ৱাইল্ডষ্টোন কোট আইডিয়া ফ'ৰ জি মাই এয়াৰটেল এপ হিমালয় ময়শ্চাৰাইজিং এল'ভেৰা ফেচ ৱাছ টি ভি এছ আপাচী আৰ টি আৰ আৰু চাইকেল পিয়'ৰ আগৰবট্টি